हेलो माय डियर स्टूडेंट्स, वेलकम बैक टू अल्फा मैथ कैम क्लासेस। तुम लोग मोर भिडिओबूर आगरपा जिसके चाहिए जिसके चेनेल सबसक्राइब कर रखीसा तुम लोग अलरेडी गम पासा जो इलेवेन टूवेल्भर तुम लोग केमेस्ट्री गोटेखी भिडिओ मैं चेप्टार बै चेप्टार दी गई आज अलग दिन मैं किसान निजर निजे बिजी थकार कारण मैं किसान भिडिओ मैं आपलोड करा ना आज अलग दिन तार मैं सरी कैसा तुम लोग इतार तुम लोग जीत जी स्टूडेंट क्लास टूवेल्भ आसा तुम लोग एग्जाम बेसिदिन ना तुम लोग अलरेडी प्रग्रेम पासा गति के तुम लोग चेप्टार स्टार्टिंग फ्रम 2012 14 मानप टू 2022 लेकिन मैं लास्ट 10 इयर्स मान तुम लोग जी जी प्रिभियास इयर क्वेश्चन तुम लोग हायर सेकेंडेर फाइनल हायर सेकेंडेर सो क्वेश्चन खि मैं चेप्टार बै चेप्टार तुम लोग सल्व कर जा मेनलि तुम लोग न्यूमेरिकल्स बाकी थियोरिटिकल जी क्वेश्चन सभी तुम लोग अलरेडी पढ़ी सा तुम लोग जिसके पढ़ा ना प्रिभियास इयर क्वेश्चन पा जा तुम लोग बहुत स्टूडेंट आस मोले मेल आगे मेसेज आगे कमेन्टो आगे जो न्यूमेरिकल सल्व कर दु लगे केने के एप्रोच कर लगे तुम लोग बस्तु बहुते गम नपाय सो मैं किम तुम लोग जी न्यूमेरिकल मेनलि सब चेप्टार आज तुम लोग थंबनेल देखा पासा तुम लोग केमिकल काइनेटिक्स चेप्टार तो मैं लैस 2012 14 मानप टू लास्ट इयर लेकिन जीखिनि क्वेश्चन आसे मैं देखा पासा तुम लोग इतने थंबनेल तो देखिसा बा इतो क्वेश्चन खि देखिसा तुम लोग इतने क्वेश्चन और इयर तो कौन इयर आसे और कि मार्क्स क्वेश्चन तो आसे ये गोटेखी बस्तु तुम लोग भिडिओबूर मैं अपकामिंग भिडिओख प्रोवाइड कर जाप टू तुम लोग एग्जाम और एग्जाम टाइम तुम लोग इम्पर्टेन्ट क्वेश्चन खि मैं दीबले चेस्ा कर कि टाइपर इम्पर्टेन्ट क्वेश्चन टपिक के टाइपर मोस्ट प्रबेबल क्वेश्चन खि प्रिभियास इयर चाय पे जी मैं मैंने धरव पार मैंने भाम जी क्वेश्चन इम्पर्टेन्ट सभी क्वेश्चन तुम लोग सल्व कर ठीक है बाकी तुम लोग थियोरी पार्ट थियोरिटिकल पार्ट ग्राफ एटा ड्र कर जिकोनो थियोरिटिकल तुम लोग निजे पढ़ा कि न्यूमेरिकल जी जिमें जिये न्यूमेरिकल ना क्यों मैं गोटेखी चेप्टार बै चेप्टार सल्व कर जा ठीक है आज केमिकल काइनेटिक्स यू आसे तुम लोग 2022 तुम लोग क्वेश्चन तो टू मार्क्स कि दिशा इतना तुम लोग क्वेश्चन तो चुना ए फर्स्ट अर्डर रिएक्शन हेज ए रेट कन्स्टेंट अफ 0.0051 तार माने रेड बुली क्वार लगे लगे कि बुझिबा तुम लोग फर्स्ट अर्डर रिएक्शन तो कारण आम फर्स्टते तुम लोग माइंड आज फर्स्ट अर्डर रिएक्शन रिएक्शन तो कि तुम लोग इक्वेशन तो कि आसे के इक्वल टू 2.303/t log a नॉट डिवाइडेड बाय a है ना यार a नॉट माने कि आसे इनिशियल कन्सेंट्रेशन और कैपिटल ए माने हैसे एट माने कन्सेंट्रेशन आफ्टर सर्टेन टाइम t ठीक आसे एटु हल तुम लोग एटु पूरा तुम लोग मन रखिबो लेबो इतना तुम लोग क्वेश्चन कि कैसे फर्स्ट अर्डर रिएक्शन एटार कि कैसे हेज ए रेट कन्स्टेंट अफ 0.0 तार माने रेट कन्स्टेंट माने कि बुझा से इतने कि आज गिभेन कि आज बस्तुखि तुम लोग उलिये लबा बस्तुक पाले तुम कि उलियबा कि लगे तुम लोग विचार से बस्तु तो दु पारा सो गिभेन कि दिशा के इकुअल टू 0.0051 मिनिट इनवर्स जीतु फर्स्ट अर्डर रिएक्शन गति के यूनिट तो मन रखा मिनिट इनवर्स एनवा जीखिनि तुम लोग दरकारी दरकारी इनफर्मेशन थके मैं क्वेश्चन मजते तुमको कह जा फर्स्ट अर्डर रिएक्शन गति के सोधे के यूनिट तो सोधे हट इज द यूनिट अफ ए फर्स्ट अर्डर रिएक्शन तुम लोग मिनिट इनवर्स सेकेंड इनवर्स टाइम इनवर्स यू लिखिले पाबा मार्क्स ठीक है तार पद इफ उ बिगिन विथ 0.1 मोलर कन्सेंट्रेशन तार कन्सेंट्रेशन अफ द रिएक्टेंट तार माने कि कैसे जो आम रिएक्शन तो स्टार्ट हर आगते फार्ष्टते इनिशियल तार माने रिएक्टेंट तो कन्सेंट्रेशन तो कि कैसे 0.1 मोलार दैट मीन्स कि ए नट ए नटर भेल्यू तो आम कि 0.1 सो ए नटर भेल्यू आम दिले 0.1 मोलार ठीक है 0.1 मोल ठीक है तार पद कैसे ह्वाट कन्सेंट्रेशन अफ रिएक्टेंट विल रिमेन इन सल्यूशन आफ्टार 3 आवर्स तार माने कि हल रिएक्शन हमले दिले विकारत कि हबाक तार पिसत कि हल इनिशियलि कन्सेंट्रेशन तो जी सल्यूशन लैसे सल्यूशन तो कन्सेंट्रेशन दिसे 0.1 मोलार तार पिसत सल्यूशन तो तुम लोग रिएक्शन हबले एरी थै गुसि आहिला तो तार पिसत कि हुदिसे रिएक्शन तो स्टार्ट हो जाबो तार पिसत 3 घंटार पिसत 3 घंटा हो जोर पिसत इनिशियलि जिखिनि लैसिला 0.1 मोलार हेखिनि किमानखिनि पार्सेंट तमाने रिएक्टेंट प्रोडक्ट ले कन्वर्ट हम आफ्टार 3 आवर्स सीटे सीसे क्वेश्चन तो क्वेश्चन तो उलिया पार्टे डाँगर कथ तार माने इनिशियलि जो तुम बोले 100 जो आज 100% आसे 100% आसे प्रोडक्ट कि आसे 0
थ्री आवार्स पीछे आफ्टार थ्री आवार्स तुम किस व्हाट कन्सेंट्रेशन अफ रिएक्टेंट एट कमी जाने ना थ्री आवार्स पीछे थ्री आवार्स पीछे ए तो किमान हम सो क्वेश्चन तो ये क्वेश्चन थ्री आवार्स पीछे तार माने एखिनि कमी पेले कि हम यू प्रडक्ट कन्वर्ट हम सोटे सीसे किमानखिनि पार्सेंट कमी गल जीखिनि कमी गल सेखिनि प्रडक्ट कन्वर्ट हम सो एखिनि तीन घंटार पीछे थ्री आवार्स पीछे तुम लोग रिएक्टेंट किमान थाकी जाबो हेतु हुदिसे गतिके आमि एटा इयापा कि बस्तु गिवेन आछे हेतु चाइ लब लागिब तुम लोग एटा सोआ एटु किहत दिया आछे तुम लोग थ्री आवार्स दिसे हेतु खदाय एटा बस्तु मन रखिबा यह केमिकल काइनेटिक्स तुम लोग आवार्स नलबा जो क्या आवार्स दिए तो तुम लोग मिनिट ले कन्वर्ट कर लबा सो आम इतने गिभेन क्या लिखी लो तो गिभेन अकॉर्डिंग टू क्वेश्चन कि हम यू आम फर्मुला जो पुट करूँ कि हम 0.0051 हेतु कि केर भेलू इकुअल 2.303 डिवाइडेड बाय टी टी मानने थ्री आवार्स कितना यू कि मिनिट लो सो थ्री इंटु मिनिट ले कन्वर्ट कर ले थ्री इंटु 60 तो मैंने एघंटा 60 मिनिट जे हेतु 1 आवर 60 मिनिट सेकंड 3 आवर्स किमान हबो हेतु दिसे तार पिसत कि आसिले लॉग हाय लॉग ए नॉट र वैल्यू आमा कि दिसे 0.1 मोलार आरो आमा कि लागे उलिया बोले ए तार माने किमान खिनि कन्सेंट्रेशन থাকি যাব হদিছে আফটার টাইম টি বা আফটার 3 আওয়ার্স গটিকে এ তার মানে তোমাক এ এর ভ্যালুটো আমাক লাগে বাকি সব জানা ইয়াতে গুটে কিটা আমার কি হয় এটা এটা মানে ফিগার হয় न्यूमेरिकल माने यू जास्ट कि उलियाब लगे आम आननोन कि आते ए सो एटर भेल्यू तुम लोग उलिया दिबा एटो तो एकदम इजी तुम लोग निजे सल्व करा सो एटो आफ्टार सल्विंग दिस तुम लोग सल्व करागे तुम लोग पबा सल्व के तुम लोग पार्टकटा थ्री इंटु 60 इंटु इहाँ एकदम इजिली तुम लोग लगे मैं तुम लोग देखा एटो कर दिया इंटु एफेल लो थ्री इंटु 60 डिवाइडेड बै 2.303 और इफाले थी लग एने के थे लगर के सल्व कर तुम लोग जाना ने लग 0.1 डिवाइडेड बै ए तो के सल्व कर लग 0.1 डिवाइडेड बै टू लगत जो लम कि हम माइनास लग ए हल हेतु पाम तार पास तुम लोग भेल्यू तो उलिया दीबा लग 0.1 मैं यू भेल्यू एट तुम लोग पार्टिकुलर एट भेल्यू एट पाए जा हेतु सल्व कर ले तुम लोग पाबा 0.3986 0.3986 गुटे तो जो सल्व करा ठीक है मैं सल्व नक तुम लोग डायरेक्ट मैं भेल्यू तो लिखी और यू लग जी आज लग 0.1 हेतु के हम लग 0.1 मानने कि वन बै कि आस 10 सो यू आको यू आम के भांग पार लग 1 माइनास लग 10 एने के पार लग वानर भेल्यू सदा मन रखा लग वानर भेल्यू सदा 0 और लग 10 भेल्यू से 1 गति के गोटे टर्म तो भेल्यू हम माइनास 1 ठीक है यू माइनास 1 हम गति के तुम यू जो सल्व कर दिया तुम एर भेल्यू तो पागे 0.03 एर भेल्यू पा 0.039 मोल ये तुम लोग तार मानने तुम लोग इनिशियलि किमान लैसा कन्सेंट्रेशन 0.1 मोलार लैसा तीन घंटा रिएक्शन हम लगे थ्री आवर्स पीछे सही वन मोल तो पे 0.1 मोल तो पे कि 0.03 मोलार थी जागे तार मानने बीखि कि गल रिएक्टेंट प्रडक्ट कन्वर्ट हो गल तार मैं यह तार मैं इनिशियलि तुम लोग कि यू 0.1 रहा मैं लिखी दी तार मैं इनिशियलि तुम बस्तु तो कैसे इंटरप्रिटेशन तो मैं देखा दी तार मैं इनिशियलि तुम लैसा 0.1 किन मोलार सो आफ्टार थ्री आवार्स पीछे तुम तीन घंटा रिएक्शन हल सो गई पे कि गई थकिले 0.039 सीमान थी गल सोटे तुम लोग क्वेश्चन लास्ट इयर आने टाइप क्वेश्चन एबारो जब फार्ष्ट अर्डार दी एबार तुम लोग सेकेंड अर्डार दु बस्तु गोटेखी एक थक जास्ट तुम लोग फार्ष्ट जी फार्ष्ट अर्डार रिएक्शन सही रिएक्शन तो ठाई तुम लोग बाकी क्या मन रखा 0 अर्डार सेकेंड अर्डार थार्ड अर्डार जी लगे तुम लोग रिएक्शन इक्वेशन तो मन रखिले बाकी गोटेखी सल्व करा सो एने टाइप क्वेश्चन एबारो रिपीट कर पे सो तुम लोग भल्के चाबा यू 2 मार्क्स दिले ठीक है नेक्स्ट न्यूमेरिकल तो आम आगू ठीक है स्टूडेंट्स नेक्स्ट यू क्वेश्चन सो यू 2022 लास्ट इयर आ 3 मार्क्स आई अक क्वेश्चन तो बुझे गए गए एने टाइप क्वेश्चनबूर जैसे सल्व करा तुम लोग
তোমালোকর কনসেপ্ট বোর ক্লিয়ার হবো। সো কোয়েশন তো চা কি কৈছে, প্রথম কোয়েশন তো ভালকে পহিবা, এবার নহলে দুবার তিনবার পহিবা যাতে কোয়েশন তো ভালকে বুঝি পড়া। এবার যদি ভালকে বুঝি পাইছা কোয়েশন তো, তেতিয়া তুমি কিবাকে হলেও সলভ করব পারিবা। সো কোয়েশন তো পহি চা, ডিকম্পোজিশন অফ H2O2 তার মানে ডিকম হাইড্রোজেন পেরক্সাইড, ঠিক আছে, ডিকম্পোজিশন অফ হাইড্রোজেন পেরক্সাইড ফলোজ এ ফার্স্ট অর্ডার রিয়েকশন। এই কোয়েশনটো যেটো কোয়েশন দিছে এটো এটো তার মানে রিয়েকশন কোনটো আছে, ফার্স্ট অর্ডার রিয়েকশন ফলো কৰিছে হাইড্রোজেন পেরক্সাইডৰ ডিকম্পোজিশন হতে। ইন 50 মিনিটস দি কনসেনট্রেশন অফ হাইড্রোজেন পেরক্সাইড ডিক্রিজেস ফ্রম 0.5 মোলার টু কি কৈছে 0.125 মোল ইন ওয়ান সাচ ডিকম্পোজিশন। তার মানে তুমি রিয়েকশনটো আরম্ভ করে হবলে দিলা, তারপর ডিকম্পোজিশন মানে কি হয়েছে, হাইড্রোজেন পেরক্সাইডটো ভাঙিছে। সো 50 মিনিটত ভাঙি পেলাই কি হয়েছে, মলিকুল ধরা আসলে তোমার যানখিন কনসেনট্রেশনের মলিকুল কিমান আসলে 0.5 মোলার কনসেনট্রেশনের তুমি হাইড্রোজেন পেরক্সাইড লৈছিলা, সেইখিনি রিয়েকশন হব দিলে ডিকম্পোজ হল, ভাঙিলে, ভাঙি পেলাই ভাঙি গেলে কমি যাব না, সেই কনসেনট্রেশনটা ভাঙার পিছত কি হয়ে গেল, ডিকম্পোজ হয়ে 0.125 মোলার কনসেনট্রেশন নলে মানে কমি গেল। তারপর কি সুদিছে কোয়েশনত, When the concentration of hydrogen peroxide reaches 0.05 molar, what is the rate of formation of O2? তার মানে হাইড্রোজেন পেরক্সাইডটো ভাঙিব, ভাঙার পিছত কি হব, অক্সিজেনও প্রডিউস হব। সো প্রথমতে আমি কি, তারপর কি কলে কোয়েশনটো, প্রথমখিনি ভাঙি গেল ইমান 0.5 মোলার বা 0.125 মোলারলৈ কমি গেল। তারপর কি কৈছে, যেটা কনসেনট্রেশনটো তোমার তেনেকে কমি কমি আহি থাকিব নাই, এটু কমি কমি আহি আছে 1.25 মোলার এনেকে কমি কমি আহিছে, এটা টাইমত গৈ পেলাই কিমান পালেগে, যেতিয়া তোমালোকৰ 0.05 মোলাৰ তাৰ মানে কমি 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 এটা টাইমত কি হ'ব, ৰিয়েক্টেণ্ট কমি আহে, প্ৰডাক্টটো কি হৈ যায়, বাঢ়ি বাঢ়ি ৰিয়েক্টেণ্ট কমি আহে, প্ৰডাক্টটো কি হয়, বাঢ়ি বাঢ়ি গৈ থাকে। সো এটা টাইমত কি হৈ গ'লগৈ, কমি কমি কিমান হ'লগৈ, গ'লগৈ 0.5 মোলাৰ হাইড্ৰোজেন পেৰক্সাইডলৈকে কমি গ'ল। কমাৰ লগে লগে কি হ'ব, এইফালে প্ৰডাক্ট তাৰমানে অক্সিজেন কি হ'ব, প্ৰডিউচ হ'ব। সো কিমান প্ৰডিউচ হ'ল, সুধিছে যেতিয়া তোমাৰ কমি কমি এই তাৰমানে 0.5 মোলাৰৰ পৰা কমি পেলাই 0.5 মোলাৰ যেতিয়া পালেহি, তেতিয়া প্ৰডাক্ট কিমান অক্সিজেন প্ৰডিউচ হ'ল, ফৰ্মেশ্যনটো সুধিছে। সেই এনেকুৱা কুৱেশ্যনবোৰ ফাৰ্ষ্টত তোমালোকে কি কৰিবা, ৰিয়েকশ্যনৰ প্ৰথম ৰিয়েকশ্যনটো ইকুৱেশ্যনটো লিখিবা যে কেনেকুৱা টাইপৰ ৰিয়েকশ্যনটো ইয়াতে হৈছে। সো হাইড্ৰোজেন পেৰক্সাইডটো যেতিয়া ভাঙে আমাৰ কি হ'ব, সেইটো আগত ফাৰ্ষ্টত জানিব লাগিব। সো হাইড্ৰোজেন পেৰক্সাইডটো যেতিয়া ডিকম্পোজ হয় বুলি কৈছে, তাৰমানে ভাঙি যাব, তেতিয়া কি হ'ব, ৱাটাৰ প্ৰডিউচ হ'ব, হ'লনে, আৰু এটা হাফ অফ অক্সিজেন মলিকুল, তাৰমানে এটা ৱাটাৰ মলিকুল প্ৰডিউচ হ'ব, আৰু এটা কমপ্লিট অক্সিজেন মলিকুল নহয়, হাফ অফ অক্সিজেন মলিকুল তোমাৰ প্ৰডিউচ হ'ব, ঠিক আছে। এইটো হ'ল আমাৰ ইকুৱেশ্যনটো। এতিয়া চোৱা ইয়াতে বস্তু এটা, এতিয়া যে আমাৰ যে কৈছে 50 মিনিটছত কমি গ'ল, কিমানৰ পৰা কিমানলৈ কমি গ'ল, 0.5ৰ পৰা 1.125লৈ কমি গ'ল, কিমান কমিলে, এইটোতো আমাৰ জাষ্ট এটা এমাউণ্টহে, কিমান পাৰ্চেণ্ট কমিলে, আমি সেইটো যদি চাবলৈ যাওঁ পাৰ্চেণ্ট কিমান কমিলে সেইটো কেনেকৈ ওলাব, 0.5ক তোমাৰ ডিভাইড কৰাচোন 0.125ৰে ডিভাইড কৰাচোন, এইটো কিমান ওলাবগৈ, এৰাউণ্ড 5500, অ'কে, এইটো 4, তাৰ মানে কিমান কমিছে, 0.5ৰ পৰা ইমানখিনি কমা মানে কি, তোমাৰ তাৰমানে এইটো কি হয়, এইটো 1.25 × 4 কৰি দিলেহে 0.5, তাৰমানে 1/4 কনচেনট্ৰেশ্যন কমি গৈছে, ঠিক আছে। 50 মিনিটছত তাৰমানে ডেট ইজ কি হৈছে, ইন 50 মিনিটছ কিমান কমিছে, ইন 50 মিনিটছ কনচেনট্ৰেশ্যন ডিক্ৰিজেছ টু 1/4 অফ ইনিচিয়েল কনচেনট্ৰেশ্যন, তাৰমানে 1/4 কমি গৈছে কনচেনট্ৰেশ্যন, ইনিচিয়েল কনচেনট্ৰেশ্যনৰ আধা মানে তোমাৰ 1/4 টাইমছ কমি গৈছে, 1/4 অফ ইনিচিয়েল কনচেনট্ৰেশ্যন, ইনিচিয়েল কনচেনট্ৰেশ্যন, ঠিক আছে। এতিয়া ইনিচিয়েল কনচেনট্ৰেশ্যনৰ প্ৰথমতে যিমানখিনি আছিলে 50 মিনিটত তাৰমানে 4 গুণ কমি গ'ল তাৰ কনচেনট্ৰেশ্যন। এতিয়া আমি কি জানো, এতিয়া এটা বস্তু চাবা, ইয়াতে ভাবি চাবা, 1/4 কমিছে মানে কি, 4 গুণ কমি গৈছে, আৰু আমি কি অলৰেডি তোমালোকে হাফ লাইফ টাইম তোমালোকে পঢ়ি আহিছা, ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন বা ছেকেণ্ড অৰ্ডাৰ গোটেইখিনি হাফ লাইফ টাইম তোমালোকে পঢ়ি আহিছা, হাফ লাইফটো কি হয়, আধা কনচেনট্ৰেশ্যন কমিবলৈ, আধা মানে কি হয়, 1/2, আধা মানে কিমান, 50% হয় নাই 100ৰ, বা কি হয় 1/2, তাৰমানে 1/2 কমা মানে ইয়াতে চোৱা, 1/4 কমিওতে লাগিছে কিমান, 50 মিনিটছ, তাৰমানে 1/4 যেতিয়া কনচেনট্ৰেশ্যন কমি গৈছে সেইখিনি কমিবৰ কাৰণে কিমান লাগিছে, 50 মিনিটছ টাইম লাগিছে। সেইটো আমাক কুৱেশ্যনত অলৰেডি দি দিছে, তোমালোকে খালি বস্তুটো চাবলৈ জানিব লাগিব, যে আমাৰ চোৱা কনচেপ্ট, মই আকৌ বুজাই দিছোঁ তোমালোকক,
এটো ডিভাইড কৰি চালা তাৰ মানে কিমান কমি গল 50 মিনিটছত 0.5 ৰ পৰা 1.25 মানে 0.125 তাৰ মানে 4 গুণ কমি গৈছে তাৰ মানে 1/4 কনসেনট্রেশন কমি গৈছে 1/4 কনসেনট্রেশন কিমানত কমিছে 50 মিনিটত আৰু আমি কি জানো 1/4 যদি 50 মিনিটত কমিছে 1/2 কিমানত কমিব ইয়াৰ আধা কৰি দিছোন তেতিয়া কিমান হ'ব এটো 25 মিনিটছ হয়নে 25 মিনিটছ এইটো মানে হেৰি এইটো এটা জাস্ট বেলেগ একো নহয় এটা নিউমেৰিকেল এটা মেথমেটিক্স 4 গুণ কমিছে 50 মিনিটত চ' 2 গুণ কমিব 2 গুণ কেতিয়া কমিব 25 মিনিটত কমিব সেইটোহে তাৰমানে 25 মিনিটত 2 গুণ কমিছিলে 50 মিনিটত 4 গুণ কমি গ'ল তাৰমানে 2-2 কমি কমি আহি আছে হ'ল এতিয়া যে আমি যে পালোঁ যে 1/2 মানে আধা কমি গৈছে 25 মিনিটত সেইটোৱে কি হয় হাফ লাইফ হয়নে নাই টি হাফ বুজি পাইছেনে 1/2 মানে কি 50% গতিকে 50% কমোতে সময় কিমান লাগিছে 25 মিনিটছ গতিকে এটা এটা ডাঙৰ বস্তু এটা পাই গ'লা তোমালোকে টি হাফ তাৰমানে কুৱেশ্যনটোত দিছে যে আমাক 50 মিনিটত কিমান কমে বুলি দিছে 1/4 কমে চ' তাৰপৰা কিমান কি গম পালোঁ যে 1/4 মানে 4 গুণ কমিছে 50 মিনিটত চ' 2 গুণ কমিব কিমানত 25 মিনিট হওঁতেই তোমাৰ তাৰমানে আধা কমি গৈছিলে 50% আৰু 50%টো কি হয় 50% মানে টি হাফ হয়নে নাই গতিকে আমি টি হাফটো ওলাই দিলোঁ এতিয়া টি হাফটোৰ পৰা আমি এটা তোমালোকে ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ টি হাফটো তোমালোকে অলৰেডি চাগে পঢ়ি আহিছা সেইটো জানিবই লাগিব তোমালোকে কে ইকুৱেল টু কি আছিলে 0.693 বাই কি আছিলে টি হাফ কে ইকুৱেল টু 0.693 বাই টি হাফ গতিকে আমাৰ কে ইকুৱেল টু কি হ'ব 0.693 ডিভাইডেড বাই 25 এইটো এটা আমি পাই গ'লোঁ তাৰমানে আমি ৰেড কনষ্টেণ্টৰ ভেলু এটা অলৰেডি আমি পাই গ'লোঁ কেলকুলেশ্যনৰ পৰা ৰেড কনষ্টেণ্ট এতিয়া যদি এইটো ডিভাইড কৰি দিওঁ আমি ডাইৰেক্ট কি পাম এটা ভেলু এটা পাম যিটোৱে তোমালোকৰ ৰেড কনষ্টেণ্ট হ'ল এতিয়া সেইখিনিলৈকে আমি শিকি ল'লোঁ এতিয়া চোৱা এতিয়া তোমালোকে কি কৰিব লাগিব মই ইয়াতে লিখিছোঁ চোৱা নাও এইখিনিলৈকে তোমালোকে পালা এতিয়া ৰেট অফ ডিকম্প'জিশ্যন অফ হাইড্ৰজেন পেৰক্সাইড ঠিক আছে ৰেট বুলি ক'লে তোমালোকে ৰেট অৰ্ডাৰ যে তোমালোকে ডিফাৰেঞ্চিয়েল ৰেট ইকুৱেশ্যন পাইছা নহয় ডি বাই কি আছিলে ডি বাই কনচেনট্ৰেশ্যন অফ H2O2 ডিভাইডেড বাই ডি টি ইকুৱেল টু কি হ'ব এইটো মাইনাছত আহে আৰু এইকেইটা কমি যায় আৰু এইটো কি হ'ব প্লাছত আহি থাকে তোমালোকে অলৰেডি এনেকুৱা কুৱেশ্যন তোমালোকে ডিফাৰেঞ্চিয়েল ৰেট ইকুৱেশ্যন যদি পঢ়া নাই তোমালোকে আজিয়ে বস্তুটো পঢ়ি ল'বা চ' ৰেট অফ ডিকম্প'জিশ্যন অফ H2O2 কি হ'ব বাৰু চ' ৰেট অফ ডিকম্প'জিশ্যন rate of decomposition of H2O2 rate of decomposition of H2O2 টো কেনেকৈ ওলাব ৰেট কনষ্টেণ্ট কি আহে ৰেট কনষ্টেণ্ট আহে লগতে কি আহে কনচেনট্ৰেশ্যন অফ হাইড্ৰজেন পেৰক্সাইড হয়নে ৰেট অফ ডিকম্প'জিশ্যন অফ হাইড্ৰজেন পেৰক্সাইডটো আমাৰ ওলাই যাব এতিয়া হাইড্ৰজেন পেৰক্সাইডৰ কনচেনট্ৰেশ্যনটো আমাক কিমান হৈ গ'ল গৈ বুলি কৈছে 0.693 আৰু কেৰ ভেলুটো আমি অলৰেডি পাই গৈছোঁ 0.693 ডিভাইডেড বাই 25 হ'ল এতিয়া কিমানখিনি কমিলে ৰেট অফ ডিকম্প'জিশ্যনটো কি পালোঁ কেৰ ভেলুটো আমি পাইছোঁ আৰু কমি পেলাই কনচেনট্ৰেশ্যনটো কিমান আছেগৈ সেইটোতো ভাঙি গৈ আছে ন ভাঙি ভাঙি কিমান পালোঁগৈ আমি 0.05 ইমানখিনি ৰৈ গৈছেগৈ 0.05 ইমানখিনি তাৰমানে ডিকম্প'জ হ'ল তাৰমানে সেই যিখিনি ডিকম্প'জ হৈছে সেইখিনিয়ে কি হ'ব প্ৰডাক্টলৈ কনভাৰ্ট হ'ব নাই বস্তু এটাৰ ৰিয়েকশ্যন এটাত যিমানখিনি তোমাৰ প্ৰডাক্ট পাবা সেইখিনি ক'ৰ পৰা পাবা ৰিয়েক্টেণ্টৰ পৰাইতো পায় গতিকে ইমানখিনি ডিকম্প'জিচ হৈছে মানে কি ইমানখিনি এই এমাউণ্টটো আমি কেলকুলেট কৰিলে যিটো পাম সেইখিনি ডিকম্প'জ হৈছে ভাঙি গৈছে মানে কি সেইখিনি ক'লে কনভাৰ্ট হৈছে প্ৰডাক্টলৈ কনভাৰ্ট হৈছে চ' আমাক কি দিছে এতিয়া চ' একদম কুৱেশ্যনটো একদম ইজি হৈ যাব এতিয়া এইটোৰ ভেলুটো যে আমি 1.39 × 10⁻³ - 3 1.39 × 10⁻³ মোল পাৰ এইটো কি হ'ব তোমালোকৰ মোল পাৰ মিনিট ইউনিটটো মোলত আছে আৰু এইটো মিনিটত আছে এইটো মোলাৰ আৰু এইটো মিনিট গতিকে মোল পাৰ মিনিট হ'ল এতিয়া আমি এইটো এটা ভেলু এটা পাই গ'লোঁ যে 1.39 × 10⁻³ সেইখিনি হ'ল ডিকম্প'জ হৈছে সেইখিনিয়ে কি হ'লে কনভাৰ্ট হৈছে অক্সিজেনলৈ কনভাৰ্ট হৈছে নাই ৱাটাৰটোতো থাকিবই চলিউশ্যনৰ ৱাটাৰ পাবা কিন্তু আমাৰ কনচেনট্ৰেশ্যনটো কি হৈছে গোটেইবোৰ সমান হয়নে নাই ডিফাৰেঞ্চিয়েল ৰেট ইকুৱেশ্যন পাইছিলা চবৰে কি হয় ইণ্ডিভিজুৱেলি এইটো যদিনো প্লাছ আছে ডিফাৰেঞ্চিয়েল ৰেট ইকুৱেশ্যনবোৰ কি হয় গোটেইকেইটা ইকুৱেল কৰি যাব লাগে ডি বাই কনচেনট্ৰেশ্যন অফ এইটো বাই ডি টি
माइनास थाकिबा आगत प्रोडक्टत कि हय प्लस थाके डि अफ एच टू डिवाइडेड बाय डी टी इक्वल टू कि हबो एतु हाफ टू हो जाय न आगत हाफ अफ कि हबो डी टी डि कन्सेन्ट्रेशन ओ टू बाय डी टी हेतु तोमालके डिफरेन्सियल इक्वेशन टू अलरेडी पाय हिसा एटा सवा रेट अफ डिकम्पोजिशन इमानखिनि कमिसे हेतु कि हैछे प्रोडक्टले कन्भर्ट हैछे एटा सवा ইয়াতে যেতিয়া ওয়ান মোল আছে ওয়ান মোলৰ পৰা আমি কি পাইছোঁ হাফ মোল তাৰ মানে বস্তুটো কি হৈ যায় আধা হৈ যায়নে হাইড্ৰোজেন পৰক্সাইড যদি ওয়ান মোল ভাঙিছে তেতিয়াহ'লে অক্সিজেন কিমান পাইছে হাফ মোল ঠিক আছে ওয়ান মোলৰ পৰা পাইছোঁ আমি হাফ মোল কনচেপ্ট প্ৰডাক্ট ফৰ্মেশ্যন হৈছে গতিকে আমাৰ কনচেনট্ৰেশ্যন কিমান আছে এতিয়া ইমানখিনি গতিকে ইয়াৰ পৰা কি হ'ব আধাহে হ'ব আমাৰ কনভাৰ্ট ইকুৱেশ্যন মতে আমি সেইটোৱে পাইছোঁ ওৱান মোলৰ পৰা আমাৰ কি কিমান ফৰ্মেশ্যন হয় হাফ মোল মানে আধা গতিকে এক ইমানখিনি মোল হাইড্ৰোজেন পৰক্সাইডৰ পৰা আমি কিমান পাম অক্সিজেন ইয়াৰ আধাটো পাম গতিকে সেইটোৱে ৰেট অফ ফৰ্মেশ্যন অফ ৰেট অফ ফৰ্মেশ্যন অফ অ টু কি হ'ব সেইটোৱেতো আধা ওৱানৰ আধা পালোঁ ইয়াতে ওৱান মোল হাইড্ৰোজেন পৰক্সাইডৰ পৰা আমি হাফ মোল অক্সিজেন পাইছিলোঁ গতিকে পইণ্ট ওৱান পইণ্ট থ্ৰী নাইন ইণ্টু টেন টু পৰা মাইনাছ থ্ৰী মোলৰ পৰা আমি কিমান পাম সেইটোৰ আধা পাম ন হাফ ইণ্টু ওৱান পইণ্ট থ্ৰী নাইন ইণ্টু টেন টু পাৱাৰ মাইনাছ থ্ৰী এতিয়া এইটো যদি আমি কেলকুলেশ্যন কৰা এইটো তোমালোকে কৰি চাবলে ওলাব পইণ্ট ছিক্স নাইন ফাইভ ইণ্টু টেন টু পাৱাৰ মাইনাছ থ্ৰী জিৰ' পইণ্ট ছিক্স নাইন ফাইভ ইণ্টু টেন টু পাৱাৰ মাইনাছ থ্ৰী বা এইটো আমি এনেকৈ লিখিব পাৰা পইণ্ট ছিক্স নাইন ফাইভ ইণ্টু তেতিয়া কি হ'ব টেন টু পাৱাৰ মাইনাছ ফ'ৰ মোল পাৰ মিনিট এইটো হ'ল তোমালোকৰ আনচাৰ ইজি কিন্তু তোমালোকৰ অলপ কনচেপ্ট লাগিব তোমালোকে এইটো ভালদৰে প্ৰেক্টিচ কৰিবা এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ যদি তোমালোকে কুৱেশ্যনটো বুজি পোৱা নাই আকৌ চাবা ভিডিঅ'টো প্ৰথমৰ পৰা চাবা কুৱেশ্যনটো যাতে কুৱেশ্যনবোৰ তোমালোকে বুজি পাবলৈ ইজি হয় ঠিক আছে নেক্সট তোমালোকৰ তেনেকৈ মই এতিয়া আৰু এটা আগত অহা কুৱেশ্যন এটা তোমালোকক মই এতিয়া ছল্ভ কৰাম এইটো তোমালোকে যদি হেৰি কৰা নাই নোট ডাউন কৰা নাই তোমালোকে ভিডিঅ'টো পজ কৰি নোট ডাউনটো কৰি লোৱা কুৱেশ্যনটো ঠিক আছে এবাৰ এইটো কুৱেশ্যন চোৱা টু থাউজেণ্ড টুৱেণ্টিত আহিছিলে টুৱেণ্টি ওৱানত তোমালোকৰ ক'ভিডৰ কাৰণে এক্সামটো হোৱা নাছিলে চ' টুৱেণ্টিত আহিছে তাৰ টুৱেণ্টিৰ পিছত ডাইৰেক্ট টুৱেণ্টি টুত হৈছিলে ঠিক আছে টুৱেণ্টি ওৱানটো মাজত গেপ গৈছে চ' এবাৰ টুৱেণ্টিত কি কুৱেশ্যন আহিছে সেইটো চোৱা একদম খুব দৰকাৰী কুৱেশ্যন আহিছে দেই ভাল ভাল কুৱেশ্যন দুটা আহিছে এইকেইটা চোৱা এইটো তোমালোকৰ কুৱেশ্যনত এইটো তোমালোকৰ মাৰ্ক অলমষ্ট এইটো ফাৰ্ষ্ট কুৱেশ্যনটো তোমালোকৰ টু মাৰ্কছ আছে আৰু পিছৰটো থ্ৰী আছে ঠিক আছে এতিয়া এইটো একদম ইজি টাইপৰ কুৱেশ্যন সেইটো চোৱা এইটো ফাৰ্ষ্টত আমি কুৱেশ্যন এটো ছল্ভ কৰিম ঠিক আছে কি কৈছে এই ৰিয়েকশ্যন ইজ ফাৰ্ষ্ট অৰ্ডাৰ ইন ৰেচপেক্ট অফ এ এণ্ড ছেকেণ্ড অৰ্ডাৰ ইন বি ৰাইট দ্য ডিফাৰেঞ্চিয়েল ৰেট ইকুৱেশ্যন ঠিক আছে তাৰমানে এটা ৰিকুৱেশ্যন ইকুৱেশ্যন তাতে তাৰমানে তোমাৰ দুটা আছে কম্পনেণ্ট দুটা আছে এ আৰু বি এটো হৈছে কি ফাৰ্ষ্ট অৰ্ডাৰৰ কাৰণে আৰু বি হৈছে তোমাৰ ধৰা ৰিয়েকশ্যনৰ ৰিয়েক্টেণ্ট কেতিয়াবা দুটা থাকে নহয় তোমালোকৰ ধৰা ৱাটাৰৰ লগত ধৰা কিবা দি দিলা ৱাটাৰ নহয় চৰি ধৰা দুটা কিবা গেছ মিক্স কৰিলা তাৰমানে ৰিয়েকটেণ্ট দুটা আছে এটা হৈছে এ আৰু এটা হৈছে বি এ হৈছে ফাৰ্ষ্ট অৰ্ডাৰত আছে আৰু বি হৈছে ছেকেণ্ড অৰ্ডাৰ তেনেকৈ থাকিলে তোমালোকৰ ডিফাৰেঞ্চিয়েল ৰেট ইকুৱেশ্যনটো তোমালোকৰ কেইটো কিটো হ'ব সুধিছে চ' ডিফাৰেঞ্চিয়েল ৰেট ইকুৱেশ্যনৰ ৰেটটোক আমি কি বুলি বুজাওঁ ধৰা ধৰি ল'লোঁ আৰ হ'ল আৰ দি বুজাই দিলোঁ এতিয়া আৰ ইকুৱেল টু কি হ'ব এই ৰেট ইকুৱেশ্যন আহিবৰ লগে লগে কি হ'ব ৰেট কনষ্টেণ্ট এটা আহিব হয় কনষ্টেণ্ট তাৰপিছত আমাক কি কৈছে কনচেনট্ৰেশ্যন অফ কি আহে এ আহে হয়নে এ আহে আৰু কনচেনট্ৰেশ্যন অফ বি আহে সেইটোৱে এতিয়া এ কি হৈছে ফাৰ্ষ্ট অৰ্ডাৰ চ' ওপৰত কি আহিব ওৱান আহিব ওৱানটো আমাৰ লিখি নিদিয়ে আৰু ডাইৰেক্ট এনেকৈ লিখে তাৰমানে ফাৰ্ষ্ট অৰ্ডাৰ বুলি কৈছে গতিকে সেইটো কি আহে অৰ্ডাৰটো সদায় পাৱাৰত আহে নে চ' এ ওপৰত কি আছে ওৱান আছে একো সেইটো ওৱানটো লিখি নিদিয়ে কিন্তু বিটো কি আছে ছেকেণ্ড অৰ্ডাৰ চ' ছেকেণ্ড অৰ্ডাৰ মানে টু হ'ব পাৱাৰত এইটো আহে টু এইটোৱে হ'ল তোমালোকৰ আনচাৰ এইটো কৰিব পাৰিলে তোমালোকে ওৱান মাৰ্ক ইমান ইজি খালি অলপ কনচেপ্টটো তোমালোকৰ জানিলে হ'ল তাৰপিছত আমি ছল্ভ কৰিম বি কুৱেশ্যন বিটো হাউ ইজ দ্য ৰেট এফেক্টেড অন ইনক্ৰিজিং দি কনচেনট্ৰেশ্যন অফ বি ঠিক আছে বি থ্ৰী টাইমছ তাৰমানে কি সুধিছে এই যে বি যিটো আছিলে সেইটো যদি তিনিগুণ বঢ়াই দিয়ে থ্ৰী টাইমছ যদি বঢ়াই দিয়ে তেতিয়াহ'লে তোমালোকৰ কি হ'ব হোৱাট ইজ দ্য ৰেট এফেক্টেড ৰেটটো কিমান বাঢ়িব বা কমিব সেইটো সুধিছে এতিয়া আমি এইটোতেই বিটো থ্ৰী টাইমছ কৰি দিওঁচোন এই ছেম এইটো ইকুৱেশ্যনতে বঢ়াই দিওঁ তেতিয়া কি হ'বগৈ চোৱা কে ইকুৱেল টু এইটোতো একেই আহিব বি থ্ৰী টাইমছ তাৰমানে থ্ৰী ইনটু বি স্কুৱেৰ চ' এইটো গৈ পেলাই কি হ'বগৈ থ্ৰী স্কুৱেৰ মানে কি হ'ব নাইন চ' আৰ ইকুৱেল টু তাৰমানে কি হ'ল গ'লগৈ কে এ ইনটু কি
नाइन इंटू बी तार माने बस्तु बाकी खिनि एके आसे गटिके नाइन टाइम्स पाही जाबो ना नै सो नाइन के ए इंटू बी बस्तु तो हे नाइन टाइम्स बाही जाय तार माने किमान टाइम्स बाही जाबो हाउ इज द रेट अफेक्टेड सो रेट टु जितु रेट हय रेट टु किमान गुण बाही जाबोगे न गुण तार माने नाइन टाइम्स रेट टु बाही जाबो हे तो एकदम इजी थ्री टाइम्स पहब बुली कसे एखाने थ्री बी करि दिसो ऊपर स्क्वायर आसे सो কি হ'ব থ্রি ওপর স্কোয়ার হে যা মানে কি হ'ব নাইন এটা কয় এনেকুৱা নকৰিবা যে বি ওপর স্কোয়ার আছে মানে কি বি স্কোয়ার অঁ সেইটোতো বি স্কোয়ার থাকিবই এইটো বি স্কোয়ার আছে সেইটোতো ইকুৱেশ্যন এইটো আছিলেই জাষ্ট আগত কি হৈছে তাৰমানে নাইন আহিছে তাৰমানে ন গুণ নাইন টাইমছ বাঢ়ি গৈছে ঠিক আছে এইটো কুৱেশ্যন তোমালোকে নোট ডাউন কৰি লোৱা এবাৰ হ'ব এটা এটা খুব দৰকাৰী তোমালোকৰ কুৱেশ্যন এইটো কুৱেশ্যন তোমালোকে ভালদৰে এতিয়া তোমালোকে চাই যোৱা কেনেকৈ চল্ভ কৰিব লাগিব কুৱেশ্যনটো কি কৈছে ফৰ এ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন চ' ডেট time required for 99% completion is twice the time required for the completion of 90% of the reaction tar mane eta first order reaction asile ki koise he reaction tur 99% complete hobole jiman khini time lagibo hetu ki hoise twice the time required for completion of 90% tar mane eta reaction asile first order reaction jodi 99% complete hobole jiman khini samoy lage hetu ki hor hote equal boli koise 90% ৰিয়েকশ্যন টু কমপ্লিট হওঁতে তাৰ যিটো টাইম লাগিব সেইটো দুগুণ কৰি দিলে সেইটো 99%টোৰ তাৰমানে বস্তুটো তোমাৰ কুৱেশ্যনটো তোমালোকৰ কুৱেশ্যনটো কেনেকুৱা দিছে টি 99 তাৰমানে টাইম যিটো লাগিব তোমালোকৰ টি 99 কমপ্লিট হওঁতে যিমানখিনি টাইম লাগিব সেইটো কি হৈছে টি দুগুণ দিছে টি অফ টু ইনটু টি টি 90 সেইটোৱে কুৱেশ্যনটোৰ তাৰমানে দেখুৱাবলৈ কৈছে এইটো প্ৰুফ কৰিব কৈছে বস্তুটো সেইটোৱে যে 99% টাইম তাৰমানে লাগোঁতে যিমানখিনি টাইম লাগিছে সেইটো কিহৰ টু টাইমছ 90% কমপ্লিট হওঁতে তোমালোকৰ যিমানখিনি টাইম লাগিছে সেইটো তোমালোকৰ ইকুৱেল বুলি কৈছে গতিকে এইটো কেনেকৈ চল্ভ কৰিবা চ' তোমালোকে বেলেগ একো কৰিব এইটোৱে প্ৰুফ কৰিব লাগিব আমাক আল্টিমেটলি গৈ হ'ল এতিয়া সেইটো কৰিবৰ কাৰণে সদায় বেলেগ তোমালোকে এটা বস্তু মনত ৰাখিবা ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন বুলি ক'লে তোমালোকে ফাৰ্ষ্টত যিটো ৰেট ইকুৱেশ্যন আমাৰ যিটো ৰেট ইকুৱেশ্যন সেইটো লিখি ল'বা আৰ কি আছিলে ৰ কে ইকুৱেল টু ক'লে গ'ল কে ইকুৱেল বা টি ইকুৱেল এনেকৈ লিখিব পাৰা 2.303/ কে লগ ঠিক আছে লগ এ নট ডিভাইডেড বাই এটো কি হয় আফটাৰ কনচেনট্ৰেশ্যন আফটাৰ টাইম টি বা চাৰ্টেইন টাইম টি আৰু এ নট হৈছে তোমালোকৰ ইনিচিয়েল কনচেনট্ৰেশ্যন ঠিক আছে এতিয়া চোৱা তোমালোকে সেইটো হ'ল আমাৰ এইটো আমি পাই গ'লোঁ এতিয়া চোৱা তোমালোকে যেতিয়া তোমালোকৰ 90% কমপ্লিট হয় বুলি কৈছে ঠিক আছে যেতিয়া তোমালোকৰ তাৰমানে টি নেহৰা 90 হ'ল টি 90 যেতিয়া তোমালোকৰ হ'ব তেতিয়া তোমালোকৰ এই যেতিয়া তোমালোকৰ য'ত 90% কমপ্লিট হ'ব এতিয়া আমি দুটা ইকুৱেশ্যন পামনে এটা টি 90 কাৰণে এটা টি হাফৰ কাৰণে চৰি টি 99ৰ কাৰণে যেতিয়া আমাৰ টি 99 তাৰমানে কমপ্লিট হ'ব চ' দুটা কণ্ডিশ্যন আছে হুৱেন 90% অফ দ্য ৰিয়েকশ্যন কমপ্লিট হুৱেন 90% বা অন 90% কমপ্লিশ্যন 90% কমপ্লিট হ'ল 90% কমপ্লিট হওঁতে তেতিয়া আমাৰ এইটোতো ইনিচিয়েল কনচেনট্ৰেশ্যনটো আমি ধৰা এ নটে হয় 90% কমপ্লিট হোৱাৰ পিছত কিমান হ'ব সেইটো আমি এটা উলিয়াই ল'ব পাৰোঁনে আমি 90% কমপ্লিট হওঁতে কিমান হ'বগৈ সেইটো উলিয়াই লৈছোঁ তোমালোকে চ' কিমান হ'বগৈ 90% কমপ্লিট হওঁতে এ তাৰমানে এৰ ভেলুটো কিমান হ'ব ইনিচিয়েল কনচেনট্ৰেশ্যন হয়নে ইনিচিয়েল কনচেনট্ৰেশ্যন মাইনাছ কিমান হ'বগৈ মাইনাছ এইটো কিমান 90% গতিকে 90/100 ইনটু কি হয় এ নট চ' এইটো যদি চল্ভ কৰা তোমালোকে কিমান ল'বগৈ এইফালে হ'ব 90/100 ইনটু কি হয় এ নট চ' এইটো মাইনাছ কৰি এইটো কি হ'ব পইণ্ট তোমালোকে পইণ্টত লিখি ল'ব পাৰা যি পইণ্ট 0.01 হয়নে 0.01 ইনটু এ নট পইণ্ট 0.01 এ নট ঠিক আছে তাৰপিছত তোমালোকে আৰু ইটো কণ্ডিশ্যনো লিখি লোৱাচোন ইটো কণ্ডিশ্যনত তোমালোকে লিখি ল'লে সেইটোত কিমান হ'ব যেতিয়া অন 99% কমপ্লিশ্যন অন 99% কমপ্লিশ্যন
on 99% completion mane ki hobo ge ebar 99% or equation to tumal loge likhiba lebo o etu tumako 0.1 he hobo etu sorry etu mo bhul hoise de etu 0.1 he etu etu cancel gol 0.1 thik ase ebar 99% completion hote kiman hobo bostu ekekhini thakibo etu initially kiman asile a not asile no a not or pore he komibo amar minus 99% mane ki 199 by 100 into a not. Tamane etu ki man 1 by 100 into a not. Hol etu tamane ki man 0.01 a not. Thik ase etu bostu ami pai golu etia etuk jodi tumaloke jodi first tuk jodi tamane etia sa tumaloke etu eta bostu thakigol tumalokor eta etur karone etu a r jitu value pala yate put kori rasun কি হবকে পুট কৰি দিলে টি ধৰা এটো কি হয় কানে টি 90 কানে আমি কৰিছো এটো ইয়াত পুট কৰাছন টি 90 কি হ'ব 2.303 ডিভাইডেড বাই কে তাৰ পিছত কি আছে লগ এটো এ নট লগ এ নট আৰু এৰ ভ্যালু কিমান বেছা এৰ ভ্যালু 0.1 এ নট 0.1 ए नट तुम तलैक अक लिखा गई से तुम लोग चाह ला भल्के डायरेक्ट भेलू तो फल पुट कर भेलू तो आम लगे यहाँ ऊल गल भेलू नि पे जास्ट आम इते पुट कर 90 कारण यू टी 90 लिखी और इफाले आम एक कारण लिखोसन इतना यह कारण इकुवेशन तो कि हमगे गई पे टी 99 है ने? टी 99 मैंने कि हम यू ইয়াতে পুট কৰো 2. আমি টি 99ৰ কাৰণে লিখিছো কাৰণে মই এটো এনেকৈ লিখিছো 2.303 বাই কে লগ ওপৰত কি থাকিব এ নট আৰু তলত তলত কি আহিব এৰ ভেলু কি ওলাইছে আমাৰ এৰ ভেলু কি ওলাইছে এইটো 0.01 এ নট এইকেইটাটো এ নট এনট কেঞ্চেলে যাব দুইটাতে তোমালোকৰ এটোটো কনসেল বা এটোটো কেনসেল যাব গতিকে এটো যদি আমাৰ কৰাগে ইনটু এটো কি হয়গে তোমালোকৰ ভ্যালুটো যেতিয়া তোমালোকে 90 কৰিবা 90% কৰোতে তোমালোকৰ এটো লাগে তোমালোকৰ অলমোষ্ট 1 ওলাব এটো এটোৰ ভ্যালু এই গোটেই এটোৰ ভ্যালু কিমান ওলাব 2.303 বাই কে ইনটু 1 এই পাৰ্টটো সলভ কৰিলে 1 ওলাব আৰু এটো যেতিয়া তোমালোকে সলভ কৰিবা ওলাব এটো কি 2.303 বাই কে ইনটু এইখিনি যেতিয়া তোমালোকে সলভ কৰিবা এটো ভ্যালু ওলাব ইনটু 2 তাৰমানে টি 99 এটোক ইকুৱেশ্যন দিলোঁ আমি ইকুৱেশ্যন দিলোঁ ধৰা 1 এটোক ইকুৱেশ্যন দিলোঁ 2 ঠিক আছে এতিয়া আমাৰ 2 ডিভাইডেড বাই 1 কৰাচোন ইকুৱেশ্যন 2 ডিভাইডেড বাই 1 কৰা 2 ডিভাইডেড বাই 1 কৰিলে আমাৰ কি হ'ব টুত কি আছে টি 99 টি 99 আৰু 1ত কি আছে টি 90 ইকুৱেল বাকীকেইটা চোৱা টি 99 এইটোতো কেনচেলে যাব ওপৰত কি আহিব 2.303 বাই কে তলতো আহিব 2.303 বাই কে ওপৰত জাষ্ট কি আহিব 2 আহিবগৈ আৰু তলত আহিব 1 হ'ল এতিয়া এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন তোমালোকে কৰি দিয়াচোন ক্ৰছ মাল্টিপ্লিকেশ্যন কৰা মানে কি টি 99 ইকুৱেল টু 2 ইনটু টি 90 এইটোৱে পালোঁনে টি 99 ইকুৱেল টু 2 ইনটু 90 দেখিছা কিমানখিনি তোমালোকক মানে কনচেপচুৱেল কুৱেশ্যন দিছে গোটেইখিনি ভালদৰে মানে বস্তুটো চিষ্টেমেটিকেলি কৰি গ'লেহে আনচাৰটো ওলাবগৈ যদি তোমালোকে বস্তুটো বুজি পোৱা নাই আকৌ এবাৰ চাবা ভিডিঅ'টো এই দুইটা মানে কণ্ডিশ্যনকেইটা আমি লিখি লৈছোঁ ঠিক আছে এইটো কণ্ডিশ্যনৰ কাৰণে এইখিনি বস্তু আৰু এই কণ্ডিশ্যনটোৰ কাৰণে আমি গৈ পেলাই পালোগৈ ভেলুটো এৰ ভেলু পালোঁ এইটো তাৰপিছত যেতিয়া ইকুৱেশ্যনত বহাই দিছোঁ তেতিয়া আমি ভেলুটো পাইছোঁ এই দুটা ইকুৱেশ্যন পাইছোঁ এটা এইটো ইকুৱেশ্যন পালোঁ আৰু কোনটো ইকুৱেশ্যন পালোঁ এটা টি 90 ইকুৱেল টু এইখিনি টি 90 ইকুৱেল টু এইখিনি ইকুৱেশ্যন পালোঁ হ'ল তাৰপিছত তোমালোকে ডিভাইড কৰি দিলে তোমালোকে সেইটো টি 99 ইকুৱেল টু টি ইনটু 90 ঠিক আছে এইকেইটা বস্তু ভালদৰে তোমালোকে যদি বুজি পাইছা তেতিয়াহ'লে তোমালোকে এনেকুৱা টাইপৰ কুৱেশ্যন নেক্সট যেতিয়া দিব তোমালোকে সেইকেইটাৰ ওপৰত ধুনীয়াকৈ ছল্ভ কৰিব পাৰিবা ঠিক আছে আজিলৈ ভিডিঅ'টো বেছি দীঘল হৈ গৈছে মই আজি এইটো 2000
22 লৈকে সলভ কৰি দিলো নেক্সট তোমাৰ আৰু বাকী কিটা ইয়াৰৰ নেক্সট ভিডিওটো এটো সিরিজত আহিব তোমালোকৰ এটো ফার্স্ট ভিডিও মানে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ এটো আজি 2 বছৰ কমপ্লিট কৰালো মানে তেনেকে নেক্সট ভিডিওটো তোমালোকৰ 2019-18 এনেকে তোমালোকৰ কৰাই কৰাই দি থাকিম তোমালোকে খালি ভালদৰে বস্তুখিনি চাই কোৱেশ্চনখিনি নোট ডাউন কৰিবা আৰু এনেকুৱা টাইপৰ তাৰ ৰিলেটেড কোৱেশ্চনবোৰ তোমালোকে ফাৰ্ষ্ট অৰ্ডাৰ দিছে ছেকেণ্ড অৰ্ডাৰটো কৰি চাবা নিজে তেনেকে কৰি চালেহে বস্তুবোৰ পাৰিবা ঠিক আছে যদি ভিডিওটো ভাল পাইছা তোমালোকে ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু তাতে তোমালোকে বুজি পাইছা নাই এটলিষ্ট কমেণ্টটো দিবা তেতিয়াহে মই বস্তুটো বুজি পাম ঠিক আছে নেক্সট ভিডিঅ'টোলৈ তোমালোকে এনেদৰে মানে নেক্সট ভিডিঅ'টো মই ইনফৰ্মেটিভ এনেকুৱা প্ৰিভিয়াছৰ কোৱেশ্যন লৈ আহিম চ' সেই ভিডিঅ'টোলৈ তোমালোকে ৱেইট কৰা আৰু এইখিনি তোমালোকে ভালদৰে প্ৰেক্টিছ কৰা ঠিক আছে থেংক ইউ ফৰ ৱাটচিং